एक नंबर प्लाटून दाएं मिलेगा दाएं मुड़ रेड एक नंबर प्लाटून आगे से तेज चलेगा तेज चल दो नंबर प्लाटून बाएं मिलेगा बाएं मुड़ रेड 2 नंबर प्लाटून आगे से तेज चलेगा तेज चल Kodong tuh number 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4. 1, 2, 3, 4.
ফুল নুফুলে কি মাছ জালত নপৰে কি পানীয়ে পানীত থাকিও পানী নাখায় আটাইতকৈ ইহৰ পৰ্বতমালাটোৰ নাম কি? বৰ্তমান অসমৰ শিক্ষামন্ত্ৰী কোন? প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি? কবিতা Respected teaching staff, my friends and ladies and gentlemen, my name is Simaji Bhuya. I want to recite a poem. Oh, look at the moon. Oh, look at the moon. She is shining up there. Oh, mother, she looks like a lamb in the air. Last week she was smaller and shaped like a bow, but now she is grown bigger and shaped like an O. Thank you, sir. নমস্কাৰ মোৰ নাম শ্ৰীমতী বৰ্ণালী চেঙাই মই এটি কবিতা আবৃত্তি কৰিছোঁ কবিতাৰ শিৰোনাম জনমভূমি কবি নলিনীবালা দেৱী মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই জনমৰ আদি পুৱা মুদিম আকৌ চকু তোমাৰ কোলাতে হৈ জীৱনৰ শেষ সন্ধিয়া মৰাৰ পিছতো যেন পাওঁহি আকৌ উঠাই চেনেহৰ শীতলী কোলা ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়া পক্ষী হৈ আকাশৰ বুকুত ফুৰি ফুৰি বাঘ লগ ওখৰ পিৰিখৰ পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া শুৱতি গীত আকাশৰ তৰা হৈ লাগি চাই সেউজীয়া শুৱনি জেউতি জোনাকত নীল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি হিমালয়ৰ পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত মলৰাৰ চোৱাৰত পাৰিজাত পেলুহানি ধুলাম তোমাৰ চৰণত নদী হৈ পখালিম দুখনি চৰণ নিতে মাটি হৈ মিলিম বুকুত সোণোৱালী মেঘ হৈ ৰঙাহী বিৰিঙাম হেতা পৰা দুখনি উঠক গান সবিনা গগৈ মৰমৰে নদী চামু পাৰি দিবা তুমি আহি জান বুকুত হিমলাতে সোণাৰুৰে পাহে পাহে সপোন ফুলে জানানে তোমাক লয়ে আশা ৰাখো মই থাকো জানা তোমাৰে ৰৈ বুকুত ৰখিবলৈ তোমাকে বেৰিন হ'বলৈ হয়নে সপোনে তোমাকে বিচাৰো তুমি মন সঁচাই বুজানে হয়নে সপোনে তোমাকে বিচাৰো তুমি মন সঁচাই বুজানে মৰমৰ দলিচা তোমাক পাৰি দিলো জিৰি জিৰি নিজৰ বজানে হিৰে হিৰে চেনেহতৰ হাবতে নমস্কাৰ মোৰ নাম শ্ৰীমতী জ্যোৎস্না গগৈ মই এটি বিজ্ঞান মই তোমাক ভাল পাওঁ জানানে ভাল লাগিছে যদি মনে খাইছে যদি কৈ নকৈ নিদিয়া কিয় আংনা শুধনীয়াকৈ খোপাত কৈ দিলো নে
লাগে নখ চুটিকৈ আৰু ভৰি নখ চুটিকৈ কাটি থ'ব লাগে চুলি চুটিকৈ কাটি পৰিষ্কাৰ কৰি থ'ব লাগে দাঁত সদায় পৰিষ্কাৰকৈ মাজিব লাগে আহাৰ খোৱাৰ আগত আৰু পাছত মুখ আৰু হাত ভালকৈ ধুব লাগে শৌচালয় ব্যৱহাৰ কৰাৰ পাছত হাত ভৰি ভালকৈ ধুব লাগে সংকল্প আমি সদায় বিদ্যালয় পৰিষ্কাৰ হৈ আহিম বিদ্যালয়খন ধুনীয়াকৈ ৰাখিম বন্ধুসকলৰ লগত মিলা প্ৰীতিৰে থাকিম বিদ্যালয়ৰ নীতি নিয়ম মানি চলিম শিক্ষাগুৰু আৰু জ্যেষ্ঠসকলক শ্ৰদ্ধা জনাম শিক্ষাগুৰুৱে কোৱা প্ৰতিটো কথাই মনোযোগেৰে শুনিম আমি ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যত নাগৰিক দেশৰ সন্মান অটুট ৰাখিবলৈ চেষ্টাৰ পথত অগ্ৰসৰ হ'ম বুলি সংকল্প ল'লোঁ সাবধান বিশ্রাম সাবধান বিশ্রাম সাবধান জাতীয় আমি গাবলৈ সাজু হোৱা 1 2 3 1 2 go सावधान बेशक सावधान दाएं से लाइन करो 1 2 3 4 5 6 7 8 9 10 11